नमस्कार আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছো। এই ভিডিঅ'টোত আমি কথা পাতিম এটা সুপাৰ ফুডৰ ওপৰত, আৰু সেই সুপাৰ ফুডটো হৈছে চিয়া সিডছ। এই চিয়া সিডছে বহুত শৰীৰত বেনিফিটছ দিয়ে, যেনেকে ধৰি লওক আপোনালোকৰ এনাৰ্জি ইম্প্ৰুভ কৰিবলৈ সহায় কৰিব, লগতে বহুত অৰ্গেনছৰ কুই সাপোর্ট দিয়ে, আৰু বহু বেমাৰৰ ক্ষেত্ৰতো ই বহুত ভাল হয়। ইয়াকনো কিমান খাব লাগে, কেনেকৈ খাব লাগে, সদায় খোৱাটো ভাল হয়নে নহয়, আৰু হেলথৰ বাবে কি কি বেনিফিটছ আছে, সেই সকলোখিনি জানিব বাবে ভিডিওটো শেষলৈকে চাব। যদি ভাল পাই ভিডিওটো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ, আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি থবলৈ অনুৰোধ জনালোঁ। প্ৰথমতে বেনিফিটছখিনি কথা পতাৰ আগতে চিয়া সিডছৰ বিষয়ে অলপ কৈ লওঁ। চিয়া সিডছটো একচুৱেলি মেক্সিকান সিডছ হয়, অৰ্থাৎ ইয়াৰ অৰিজিনেট হৈছে মেক্সিকোত, আৰু ইণ্ডিয়াতো সেই চিয়া সিডছ পোৱা যায়, বজাৰত সহজতে চিয়া সিডছ পোৱা যায়। চিয়া সিডছৰ দৰে আন এটা সিডছো পোৱা যায়, যিটো বেচিল সিডছ বুলিও কোৱা যায়, আৰু তাক টুকমাহ বুলিও কোৱা যায়। বেচিল সিডছ আৰু চিয়া সিডছৰ মাজত ডিফাৰেন্স একেবাৰেই নাই বুলি ক'ব পাৰি, কিয়নো দুইটা প্ৰায় দেখিবলৈও একে, আৰু তিয়ালেও তাৰ আকাৰ একেই হয়, আৰু বেনিফিটছো দুইটাতে সমানেই আছে। সেইবাবে চিন্তা কৰিবলগীয়া কথা নাই, বজাৰত গ'লে কনফিউজ নহ'ব, টুকমাহ হিচাপে বিচাৰিলে আপোনালোকে পাব, আৰু যদি অনলাইন শ্বপিং কৰিছে তেনেহ'লে চিয়া সিডছ বুলি মাৰিলেও আপোনালোকে পাব। এতিয়া আহক আমি এই টুকমাহৰ বেনিফিটছৰ বিষয়ে কথা পাতোঁ। টুকমাহৰ প্ৰথমটো বেনিফিটছ হৈছে যে আমাৰ এজ প্ৰচেছটো শ্ল' ডাউন কৰি দিয়ে, অৰ্থাৎ আজিকালি আমাৰ ফ্ৰী ৰেডিকেলছ শৰীৰত ইমান বাঢ়ি গৈছে, বিভিন্ন কাৰণত বাঢ়ি গৈছে, যেনেকৈ ধৰি লওক আমাৰ এনভাইৰনমেণ্ট পলিউশ্যনৰ বাবে, আমাৰ খাদ্যসমূহৰ বাবে, বিভিন্ন ধৰণৰ তেলযুক্ত বস্তু খাই থকাৰ বাবে বা এক্সাৰচাইজ নকৰাৰ বাবে আমাৰ শৰীৰত ফ্ৰী ৰেডিকেলছ বাঢ়ি গৈ আছে। আৰু ফ্ৰী ৰেডিকেলছ বাঢ়ি গ'লে আমাৰ লিভাৰ বা হাৰ্টৰ প্ৰব্লেমো বেছিকৈ হোৱা দেখা পোৱা যায়, সেয়াই নহয় লগতে ই কেঞ্চাৰৰ দৰে ৰিস্কো বঢ়ায় দিয়ে। সেইবাবে ফ্ৰী ৰেডিকেলছ যিমান পাৰোঁ আমি শৰীৰত কমাই ৰাখিব লাগে। তাৰ উপৰিও আমাৰ এজ প্ৰচেছ যিটো হয়, বয়সতকৈ আগতেই স্কিন সোঁতোৰা পৰা, ছালকেইখন বেয়া হৈ যোৱা, এই প্ৰব্লেমসমূহো ফ্ৰী ৰেডিকেলছ বাঢ়ি যোৱাৰ বাবেই দেখা পোৱা যায়। এই ফ্ৰী ৰেডিকেলছ কমাই ৰাখিবৰ বাবে চিয়া সিডছে বহু ক্ষেত্ৰত সহায় কৰিব, আৰু সেইবাবে চিয়া সিডছৰ প্ৰথমটো বেনিফিট হৈছে যে আমাৰ এজিং প্ৰচেছটো শ্ল' ডাউন কৰিবলৈ ই বহুগুণে সহায় কৰে। এতিয়া যাওঁ ইয়াৰ দ্বিতীয়টো বেনিফিটলৈ। ইয়াৰ দ্বিতীয়টো বেনিফিটছ হৈছে ৱেইট লছৰ বাবে, অৰ্থাৎ ই ৱেইট লছ কৰিবলৈ বহুগুণে আমাক সহায় কৰে। অন্যান্য এক্সাৰচাইজ বা ডায়েটৰ উপৰিও চিয়া সিডছ যদি আপোনালোকে ৰেগুলাৰলি খায় তেনেহ'লে ৱেইট লছত ই বহুতখিনি সহায় কৰিব, কিয়নো ইয়াত ভৰপূৰ পৰিমাণে ফাইবাৰ পোৱা যায়। যিহেতু ৱেইট লছত ফাইবাৰযুক্ত খাদ্য খাবলৈ কয়, কাৰণ সি ৱেইট লছ বেছি সোনকালে কৰিবলৈ সহায় কৰে, সেইবাবে এই চিয়া সিডছো ৱেইট লছত বহু ক্ষেত্ৰত সহায় কৰে। এই চিয়া সিডছত 40% দিনটোত যিমান প্ৰয়োজন হয় ফাইবাৰৰ, তাৰ 40% ফাইবাৰ আমি এই চিয়া সিডছৰ পৰাই পাব পাৰোঁ। সেইবাবে চিয়া সিডছ আমি ৰেগুলাৰলি খাব লাগে যদি ৱেইট লছ কৰিব বিচাৰিছে। এতিয়া যাওঁ 3 নম্বৰ বেনিফিটটোলৈ। 3 নম্বৰ বেনিফিটটো হৈছে যে ইয়াত ভৰপূৰ পৰিমাণে এণ্টি অক্সিডেণ্টছ আছে, আৰু ওমেগা 3 ফেটি এচিডছ বহুত হাই পৰিমাণে আছে। এই দুইটা থকাৰ ফলতে ই বহু ক্ষেত্ৰত আমাক সহায় কৰে হাৰ্টৰ ফাংচন ঠিক কৰি ৰাখিবলৈ, সেয়াই নহয় লগতে লিভাৰ ফাংচনো কণ্ট্ৰল কৰি ৰাখিবলৈ ই বহুগুণে সহায় কৰে। আৰু এটা দৰকাৰী কথা যে ব্লাড প্ৰেছাৰ কমাই ৰাখিবলৈও এই চিয়া সিডছ বা টুকমাহে আমাৰ বহুগুণে সহায় কৰে, অৰ্থাৎ ই কণ্ট্ৰল কৰি ৰাখিবলৈ আমাক সহায় কৰে, লগতে LDL যিটো আমাৰ বেড কলেষ্ট্ৰল হয় সেইটো কমাবলৈ সহায় কৰে, আৰু HDL যিটো ভাল কলেষ্ট্ৰল হয় সেইটো ইম্প্ৰুভ কৰিবলৈ সহায় কৰে। সেইবাবে ওমেগা 3 ফেটি এচিডছ আৰু এণ্টি অক্সিডেণ্টছৰ আমাৰ শৰীৰত ভৰপূৰ পৰিমাণে প্ৰয়োজন, আৰু এই টুকমাহৰ পৰাই সেই এণ্টি অক্সিডেণ্টছ আৰু ওমেগা 3 ফেটি এচিডছ পাব পাৰি। আন এটা উপকাৰিতা জানেনে, আমাৰ হাড় আৰু মাছলছ আৰু নাৰ্ভ এই তিনিটাৰ বাবে অতি ভালকৈ কাম কৰে এই টুকমাহে বা চিয়া সিডছে, কাৰণ ইয়াত ভৰপূৰ পৰিমাণে পোৱা যায় কেলছিয়াম। আমি সাধাৰণতে কেলছিয়াম বুলি ক'লে গাখীৰলৈকে মনলৈ আহে, কিন্তু গাখীৰৰ সমানেই এই চিয়া সিডছেও আমাক কেলছিয়াম দিব পাৰে। বহুতে মোক সুধি থাকে যে গাখীৰৰ উপৰিও আৰু কি খাব পাৰোঁ আমাৰ কেলছিয়াম পাবৰ বাবে, সেই আনটো খাদ্য হৈছে চিয়া সিডছ। অকল কেলছিয়ামেই নহয়, ইয়াত পোৱা যায় ফসফরাস আৰু ম্যাগনেসিয়ামও। যিহেতু ইয়াত ফসফরাস আৰু ম্যাগনেসিয়ামও আছে, সেইবাবে মাসলস আৰু নার্ভৰ বাবেও ই অতি উন্নত হয়। তাৰ পিছৰটো উপকাৰিতা হৈছে ব্লাড চুগাৰৰ ওপৰত, অৰ্থাৎ ডায়েবেটিছ ৰোগীয়ে ইয়াক খাব লাগেনে নালাগে। ডায়েবেটিছ ৰোগীয়ে নিশ্চয় চিয়া সিডছ বা টুকমাহ খাব পাৰে, কিয়নো ই আমাৰ গ্লুক'জ লেভেলটো কণ্ট্ৰল কৰিবলৈ বহুগুণে সহায় কৰে। এতিয়া কথা পাতোঁ যে এই চিয়া সিডছটো আমি কিমান পৰিমাণে খাব লাগে। ডেইলি 1.5 চামুচৰ পৰা 2 চামুচলৈকে আপোনালোকে নিশ্চিন্ত মনে খাব পাৰে, সকলো লোকে খাব পাৰে,
কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাই আৰু ৰেগুলাৰলি ডেইলি খালেও ইয়াৰ কোনো ধৰণৰ অপকাৰ নাই। অৱশ্যে ই সাধাৰণতে চৰ্দি কাহৰ ক্ষেত্ৰত অকণমান অপকাৰ কৰিব পাৰে কাৰণ ই ঠাণ্ডা বস্তু হয়, অন্য একো কথা নাই, কিন্তু ইয়াত যিহেতু ঠাণ্ডা হয় সেইবাবে কেতিয়াবা আমাৰ চৰ্দি কাহটো বাঢ়ি যাব পাৰে, সেইবাবে চৰ্দি কাহ হৈ থাকিলে তাক এভইড কৰিব পাৰে, কিন্তু এনেকুৱা নহয় যে তাক খালে চৰ্দি কাহ হ'ব পাৰে বুলি। এই চিয়াচিডছ আমাৰ গৰমৰ দিনত বহু ক্ষেত্ৰত সহায় কৰিব পাৰে কাৰণ ই আমাৰ শৰীৰটো ঠাণ্ডা কৰিবলৈ সহায় কৰে, আৰু যদিও এতিয়া বৰষুণ দি আছে তথাপিতো আমাৰ ছামাৰ ছিজন চলি আছে, ছামাৰ ছিজনত এই চিয়াচিডছ বা টুকমা শৰীৰৰ বাবে অতি উপকাৰী হয়, সেইবাবে আপোনালোকে ৰেগুলাৰলি খাব পাৰে ডেৰ চামুচৰ পৰা দুচামুচ। এতিয়া কম এই চিয়াচিডছটো আমি কেনেধৰণে খাব লাগে। সাধাৰণতে চিয়াচিডছটো পানীত তিয়াই থৈ দিব লাগে। এতিয়া ডিপেণ্ড কৰে কেনেকুৱা ধৰণৰ ছিডছ কিনিছে, কিছুমান ছিডছ লগালগ ফুলি আহে আৰু কিছুমান আকৌ গোটেই ৰাতি তিয়াবলগীয়া হয়। আপোনালোকে যিটোৱে ছিডছ আনিছে আনি পেলাই চাব পাৰিব, যদি গোটেই ৰাতি তিয়াবলগীয়া হয় ভালকৈ নুফুলে তেনেহ'লে গোটেই ৰাতি তিয়াব, যদি লগালগ ফুলিছে তেনেহ'লে ইমিডিয়েটো আপোনালোকে খাব পাৰিব। তাক কিন্তু পানীত তিয়াব লাগিব আৰু তিয়াৰ পিছত সি যেতিয়া ফুলি যাব তাক খাব পাৰিব। এতিয়া ৱেইট লছৰ বাবে যদি খাব বিচাৰিছে তেনেহ'লে নেমু টেঙা চৰবতত আপোনালোকে ডেৰ চামুচমান টুকমা তিয়াই থোৱা টুকমা দি পেলাই খাব পাৰিব। ৱেইট লছৰ বাহিৰে বাকী হাৰ্টৰ ফাংচন লিভাৰ ফাংচনৰ বাবেও যদি কৰিছে তেনে ক্ষেত্ৰতো আপোনালোকে নেমু টেঙা চৰবতৰ লগত খাব পাৰিব বা সুদা কুহুমীয়া গৰম পানীৰ লগতো খাব পাৰিব। সকলো ধৰণৰ জুচৰ লগতো মিক্স কৰি পেলাই খাব পাৰিব, দৈৰ লগতো মিক্স কৰি পেলাই আপোনালোকে খাব পাৰে, আৰু ফ্ৰুটছৰ লগতো কাটি ফ্ৰুটছখিনি কাটি পেলাই তাৰ ওপৰত ডেৰ চামুচ দুই চামুচ চিয়াচিডছ দি পেলাইও খাব পাৰে। এইখিনি হৈছে বিভিন্ন ধৰণৰ নিয়ম, তেনেই সহজতে আমাৰ খাদ্য তালিকাত ইয়াক ইনক্লুড কৰিব পাৰি, বিভিন্ন খাদ্যৰ লগত ই সহজতে মিক্স হৈ যায়, ডেজাৰ্ট হিচাপেও খাব পাৰি, তেনেধৰণে আপোনালোকে খাব পাৰিব। ইয়াক ৰ ফৰ্মতো খাব পাৰি, এনেকুৱা নহয় যে তিয়াইহে খাব লাগে, ইয়াক ৰ ফৰ্মত খাব পাৰি। ৰ ফৰ্মত খোৱাতকৈ তিয়াই খোৱাটো বেছি ভাল কাৰণ তিয়াই থলে তাত পানীৰ ৰিটেনশ্যনটো হৈ যায় আৰু ই আমাৰ শৰীৰত বেছি ভালকৈ এবজৰ্ভ কৰিবলৈ সহায় কৰে। অৱশ্যে কোনোবাই যদি ৰ ফৰ্মত খাব বিচাৰিছে বা নিতিয়াকৈও খাব বিচাৰিছে তেনেকৈও খাব পাৰিব। আশা কৰোঁ ভিডিঅ'টোৱে বহুতকে সহায় কৰিলে, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ইয়াতে কৈ থওঁ যে চিয়াচিডছ বা টুকমা ক'ত বিচাৰি পাব, সেইটো হৈছে এমেজনৰ জৰিয়তে সহজতে চিয়াচিডছ অৰ্ডাৰ দিব পাৰিব, আৰু নহ'লে আপোনালোকে যিকোনো ডিপাৰ্টমেণ্টেল ষ্ট'ৰত গৈ পেলাই যদি টুকমা খোজে, সাধাৰণতে সকলোৱে ৰাখে, কিনি আনিব পাৰিব আৰু এই গৰমৰ দিনত খাবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ' যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।